সিন্ডিকেটত মুখ্যমন্ত্রী নগৰ সাংসদ তথা মার্ঘেৰিটাৰ প্ৰাক্তন বিধায়ক প্ৰদ্যুত বৰদলৈৰ এই গুৰুতৰ অভিযোগত এতিয়া কপনি উঠিছে দিশপুৰত মুখ্যমন্ত্ৰী পৃষ্ঠপোষকতাতে মার্ঘেৰিটাত অবাধ বন ধ্বংসৰ লগতে কয়লা আৰু সিন্ডিকেট চলি থকা বুলি দেওবাৰে তিনিচুকীয়াত সংবাদ মাধ্যমৰ সন্মুখত অভিযোগ তুলিছিল প্ৰাক্তন মন্ত্রী বৰদলৈয়ে স্বাধীনোত্তর অসমৰ আটাইতকৈ ডাঙৰ কেলেংকাৰী হৈছে মার্ঘেৰিটা সাব ডিভিজন ইয়াত আমাৰ মুখ্যমন্ত্রী তেওঁৰ অফিচ তেওঁ নিজে জড়িত তেওঁ ইয়াত ৰক্ষণাবেক্ষণ দি আছে অকল ইমানেই নহয় মুখ্যমন্ত্রীয়ে সিন্ডিকেটৰ প্ৰশাসন যন্ত্ৰকো ব্যৱহাৰ কৰাৰ অভিযোগ তুলিছিল প্ৰদ্যুত বৰদলৈয়ে অভাৱনীয় কথা কিছুমান হৈছে তাত প্ৰশাসন পুলিচ প্ৰশাসন একাংশ সাংবাদিক সব জড়িত হৈ আছে সৰু সৰু গাঁত খান্দি পেলাই কয়লা খনন কাৰ্য চলি আছে তাত শ্ৰমিকৰ মৃত্যু হৈ আছে তেওঁলোকে সেইটো ঢাকি ৰাখে প্ৰদ্যুত বৰদলৈৰ এনে অভিযোগৰ পিছতে মুখ্যমন্ত্ৰীক ৰক্ষণাবেক্ষণ দিবলৈ উঠি পৰি লাগিছে বিভিন্ন পক্ষ সাংসদ বৰদলৈৰ অভিযোগ পোনচাতে নাকচ কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পক্ষ থিয় দিয়ে বি পি এফ নেত্ৰী তথা মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম শ্ৰীযুত প্ৰদ্যুত বৰদলৈ তেখেতে যিটো কথা কৈছে প্ৰথমতে মই নাকচ কৰিছোঁ আমি মানিব নোৱাৰোঁ তেখেতে দুৰ্নীতি ৰোধ কৰিবৰ কাৰণে যথেষ্ট প্ৰচেষ্টা হাতত লৈছে পদক্ষেপ হাতত লৈছে বিপৰীতে প্ৰদ্যুত বৰদলৈকে এজাউৰি দিয়ে মন্ত্ৰী প্ৰমীলা ৰাণীয়ে কাৰণ এই চিণ্ডিকেটটো আজিৰ নহয় সেই চিণ্ডিকেটটো তেওঁলোকৰ দিনৰ পৰা আৰম্ভ হৈছে প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া তেখেতৰ সমষ্টিতে হয় মার্ঘেৰিটা তেওঁৰে সমষ্টি আছিলে তেতিয়া মন্ত্ৰী আছিলে তেওঁলোকে তেতিয়া বন্ধ কৰা নাই আজি তেখেতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ডাইৰেক্টলি দোষাৰোপ কৰিলে সেইটো আমি মানিব নোৱাৰোঁ ইফালে টিংখাঙৰ বিজেপি বিধায়ক বিমল বৰাও সৰব হ'ল প্ৰদ্যুত বৰদলৈৰ বিৰুদ্ধে যোৱা দিনবিলাকৰ কথাবিলাক পাহৰি আমাৰ মুখ্যমন্ত্ৰী কাৰ্যালয়লৈ যি আঙুলি টুৱাইছে ইয়াতকৈ আৰু ধিক্কাৰজনক আৰু লজ্জাজনক কথা হ'ব নোৱাৰে কাৰণ তেখেতে 18 বছৰ মার্ঘেৰিটা সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছিল 1998ৰ পৰা 2016লৈকে তেতিয়া কি মার্ঘেৰিটাত তেতিয়া কিয় মাত মতা নাছিল চিণ্ডিকেটৰ প্ৰসংগত সংবাদ মেল পাটোৱাৰীৰ নগৰ সাংসদ বৰদলৈৰ অভিযোগত থৰকাচুটি হেৰুৱাইছে ৰাজ্য চৰকাৰে সেয়ে সোমবাৰে ততাতৈয়াকৈ সংবাদ মেল আয়োজন কৰি মুখ্যমন্ত্ৰীৰ অভিযোগৰ প্ৰত্যুত্তৰ দিয়ে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে তেওঁ 15 বছৰ মন্ত্ৰী থকা অৱস্থাত মার্ঘেৰিটাত তেওঁ 4 বাৰ বিধায়ক থকা অৱস্থাত মার্ঘেৰিটাত কয়লা চিণ্ডিকেট চলিছিল তেওঁ ৰাজ্যখনৰ উদ্যোগ মন্ত্ৰী আছিল ৰাজ্যখনৰ গৃহ বিভাগৰ মন্ত্ৰী আছিল ৰাজ্য বিভাগৰ বন মন্ত্ৰী আছিল গতিকে সেই সময়ত তেওঁ চিণ্ডিকেট দেখা নাপালে আৰু গোটেই ৰাজ্যখনতে প্ৰায় 150 আচলতে অবৈধ গেট আছে সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পিছতে ক'ত লোৱাৰ পিছদিনাখন যিজন ফাৰ্ষ্ট কেবিনেট হৈছিল সিদিনাই অবৈধ গেটসমূহ উঠাই দি চিণ্ডিকেট বন্ধ কৰাৰ সিদ্ধান্ত সোণোৱাল ডাঙৰীয়াই লৈছিল উল্লেখ্য যে ৰাজ্যত কয়লাৰ লগতে মাছ কণী পাণ তথা গৰুক লৈ অব্যাহত আছে চিণ্ডিকেট ইপিনে মার্ঘেৰিটাত বিজেপিৰ স্থানীয় বিধায়কগৰাকীয়ে কয়লা চিণ্ডিকেট চলাই থকাৰ বহু অভিযোগে গৰম কৰিছে ৰাজ্যৰ ৰাজনীতি তৎসত্ত্বেও মুখ্যমন্ত্ৰী সোণোৱালে নিৰ্দেশনাৰ বাহিৰে দৃঢ় পদক্ষেপ নোলোৱাত চলি আছে চিণ্ডিকেট ভিডিঅ' জাৰ্নেলিষ্ট ৰিজুৰ সৈতে ৰমেন কলিতাৰ সহযোগত জুনজ্যোতি দত্তবৰা প্ৰাগ নিউজ গুৱাহাটী